হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই এতিয়া আহি আছোঁ মানে আমাৰ পুখুৰী পাৰত, মানে আমাৰ খঞ্জালত মানে মাছ পাইছিল। তাৰপিছত আমাৰ জীয়ল মাছ কেইটামান উঠিছে আৰু সৰু সৰু। তাৰপিছত ভাবিছোঁ আমাৰ পুখুৰীত যাওঁ, তাকে লৈ আহিছোঁ। আৰু আপোনালোকক মই জীয়ল মাছকেইটা দেখাই আছোঁ ৰ'ব। এইকেইটা হ'ল আমাৰ জীয়ল মাছকেইটা। এইকেইটা এতিয়া আমাৰ পুখুৰীত দিম, ইয়াতে ৰাখি দিলোঁ। এই আমাৰ পুখুৰী পাৰৰ দৃশ্যটো আৰু এইবিলাক চাওঁ আপোনালোকে। পানী শুকাই পেলাই কেনেকুৱা হৈ গৈছে, অৱস্থা নাই। আৰু এইবিলাক চব মৰি মৰি গৈছে, আৰু এইবিলাক চব মৰি মৰি গৈছে। এইবিলাক আমাৰ খেতি আছিল, আৰু লাও চাও আছিল, এইবিলাক জিকা আছিল, এইখিনি আপোনালোকে দেখা পাইছিলে। আৰু এইবিলাক জিকা চিকা চব মৰি গৈছে। এয়া ভাবিছোঁ আপোনালোকক মানে মাছকেইটা দিব আহিলোঁ নে, সেইকাৰণে ভাবিছোঁ মাছকেইটা দিয়াও দেখাওঁ। আৰু আপোনালোক কিমান সৰু সৰু জীয়ল মাছ একেলগে উঠিছে, মানে একেলগে মানে তিনিবাৰমান উঠিছে আৰু। তাৰপিছত সেইকেইটা মাছ পাইছোঁ। আৰু পুৱা মানে সলৰ পোৱান দিয়া গৈছে, সলৰ পোৱান উঠিছিল আৰু সঞ্জালত মা বাটত মাছ মাৰি আছিল। তাৰপিছত সেইকেইটা দিলোঁ, দি পেলাই ইটা আকৌ এইকেইটা দিলোঁ। গতিকে এইকেইটা দামটো মই দেখাব আহিলোঁ। আৰু মোৰ মোবাইলটো ভিডিঅ' কাৰণে মোৰ মোবাইলটো চাৰ্জত দিয়াই আছে। আৰু মানে হেৰি, আমাৰ চাৰি পাঁচদিন ধৰি ইটালৈ লাইন অহা নাই, পানী বেছি হোৱাৰ কাৰণে। এতিয়া মানে অলপ অলপ পানী কমিছে, তথাপিতো মানে লাইনটো দিয়া নাই। মানে কথা আছেতো অলপ, যদি লাইনটো দিয়া যায়, ইফালে পানী উঠিয়ে আছে, যদি অকস্মাত কিবা হৈ যায়, কাৰোবাৰ নহওক বাৰু, গতিকে কিবা এটা প্ৰব্লেম হৈ যাব পাৰেতো, সেইকাৰণে মানে লাইনটো দিয়া নাই। আৰু মই বহি ল'লোঁ সেইকাৰণে, আৰু গতিকে সেইকাৰণে লাইনটো দিয়া নাই। আৰু পানী কোনদিনাখন অকমে নাজানো, আৰু অলপ অলপ কমিব ধৰিছে, আপোনালোকে দেখালোৱে। আৰু গতিকে এনেকৈ আৰু পানী কমি কমি গৈ আছে। আৰু আৰু এতিয়া বাজিল, এটা বাজি গ'ল, আৰু ভিডিঅ'টো মই এনেকৈ ষ্টাৰ্ট কৰিছোঁ। মানে পুৱা সেনেকৈ গ'লোঁ, ছাগলীলৈ পাত কাটি দিলোঁ, তাৰপিছত মানে হেৰি কৰিলোঁ, মোবাইল চাৰ্জ দিব গ'লোঁ। ফেন চলাই চলাই যাওঁতে বহুত টাইম লাগে, তাতে মই চলাই যাওঁ ফেন, আপোনালোকে দেখা পাইছে। আৰু এতিয়া মই ফেন লৈ আহিছোঁ, এইখন ফেন ৰখাই থৈ দিয়ে আছে, এইখন ফেনতে উঠি উঠি আহিছোঁ। গতিকে আপোনালোকৰ ভিডিঅ'বিলাক চাই কেনেপাই কমেণ্ট কৰি জনাব। আপোনালোকে মোৰ ভিডিঅ' একদম কমেণ্ট নকৰে, প্লিজ মোৰ ভিডিঅ'টো কমেণ্ট কৰি জনাওক, মোৰ ভিডিঅ'বিলাক চাই কেনে লাগে। আৰু আপোনালোকে অলপমান মৰম দি যাব, আৰু যাতে মই আৰু অলপমান আগুৱাই যাব পাৰোঁ। আৰু ভিডিঅ'বিলাক এনেকৈ কৰি আছোঁ পানীৰ মাজতে, আৰু ক'তো যাবও পৰা নাই ওলাই, সেইকাৰণে আপোনালোকে আৰু বেয়া নাপাব। আৰু গতিকে ভিডিঅ'বিলাকে মানে পাই প্লিজ কমেণ্ট কৰি জনাবচোন আপোনালোকে। আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছে, প্লিজ ছাবস্ক্ৰাইব কৰি হৈ যাব, তেতিয়াহে মই অলপমান উৎসাহ পাম, মৰম পাম, যাতে আপোনালোকে ভিডিঅ'বিলাক চাই আৰু ভাল পায় বুলি মই ভাবিম। আৰু গতিকে আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি যাব। গতিকে আজি ভিডিঅ'টো আৰু বেছি নকৰোঁ, আৰু ক'ত কি কৰোঁ আপোনালোকে দেখাম, আৰু আমাৰ মাছ কিমান পাইছে আপোনালোকে দেখাম দেউতাৰ মোবাইলটো। এতিয়া আজি ভিডিঅ'টো কৰিম, আৰু দেউতা যাব অলপ দেৰিকৈ, মোবাইলটো চাৰ্জত দিবে, সেইকাৰণে মানে আকৌ দেউতা ময়ে লৈ যাম আৰু ফেলত উঠাই। গতিকে তেনেকৈ আৰু আপোনালোকক মই ভিডিঅ' দিব পৰা নাই, ভালকৈ ভিডিঅ' কৰিব পৰা নাই, ঘৰত ব্যস্ততা। আৰু ভণ্টিৰ বেমাৰ হৈ আছে, আপোনালোকে গম পাইছে, ভণ্টি এতিয়া মোৰ লগটোৰ ঘৰতে আছে, তাইৰ পেটৰ বিষ অলপ কমে আকৌ বেছি হয় এনেকুৱাকৈ আছে আৰু। গতিকে এইবাৰ মই তাই সিহঁতকে চাব দিছোঁ, মানে আমাৰ এতিয়া পানীটো অনা নিয়া কৰিব নোৱাৰি হঠাতে পেটৰ বিষ হ'লে, আৰু চলাই সিহঁতৰ অলপমান সুবিধা আছে, সেইকাৰণে অলপমান যাব দিছোঁ আৰু। গতিকে এতিয়া পানী আছে কাৰণে অলপ অসুবিধা আৰু, গতিকে তেনেকৈ আৰু চাই থকা আৰু ভিডিঅ'টো আৰু ক'ত কি কৰোঁ। গতিকে ডেইলি পাৰিলে মই ডেইলি ভিডিঅ' কৰিব চেষ্টা কৰি আছোঁ, গতিকে যেতিয়া সময় পাওঁ তেতিয়াই ভিডিঅ'টো দিব পাৰিম। গতিকে চাই থাকিব আৰু, কেনেকুৱা কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এইফালে চাওক, মই এতিয়া ঘৰত যাওঁ আৰু, দেৰি হ'ব নহ'লে, দেউতা তাতা আছে, গতিকে ফেলত উঠি যাম। গতিকে চাই থাকিব আৰু, ফেলত উঠাও দেখাম আপোনালোকক। এয়া চাৰিখনত ফেলত উঠি উঠি আহি আছোঁ, আপোনালোকৰ ভিডিঅ'টো শেষলৈকে চাই যাব। আৰু এতিয়া মই বহি বহি ভেল চলাম আৰু। ইফালে মই ভেলখন ঘূৰাই ল'লোঁ, আৰু ভেলখন ঘূৰাই লৈ বহি বহি চলাই চলাই যাই থাকিম আৰু। এয়া শাস্তি হ'ব, মানে ভেল চলাই চলাই ভিডিঅ' কৰি পেলাই শাস্তি হ'ব, সেইকাৰণে মানে মই ঘৰত যাই ভিডিঅ'টো কৰিম। এইফালে চাওক আপোনালোকে, এই আমাৰ এইটো ষ্টপৰ পেগেল, আৰু এইটো ষ্টপ ৰৈছেগৈ, এবাৰ পানীটো এয়া অলপ অলপ যাই আছে, আৰু এতিয়া মই মাছ মাৰি আছোঁ, ইফালে পানীটো পূৰা যাই আছে এইটো ছাইডে। তাৰপিছত মই ইফালে বহি আছোঁ, এয়া আৰু দুটামান জীয়ল মাছ পাইছিল, আৰু সেইকেইটা লৈ গ'ল দেউতা দি পেলাই, দেউতাই পুখুৰী দিব আৰু সেইকেইটা, গতিকে লৈ গ'ল আৰু, সেইকেইটা দেখাব নহ'ল, পাহৰিলে।
তাৰপিছত গতিকে এতিয়া আমি এনেকৈ মাছ মাৰি আছোঁ আৰু মোৰ লগত আছে কোন চাৰ চিকু আৰু এইফালে আমাৰ চুনু অ চুনু আছোঁ মোৰ ওচৰত আছে আৰু এটা আমাৰ মাছ মাৰি আছোঁ আৰু এইবিলাক পাইছোঁ আমি এই আমি মাছ পাইছোঁ এইকেইটা এইকেইটা মাছ সৰু সৰু মাছ মোৱা মাছ পুঠি মাছ তাৰপিছত কাৱৈ এইটো কাকৰা পোৱা গৈছে কেঁকুৰা এনেকুৱা আৰু গতিকে চাইডক আৰু ভিডিঅ'তে শেষলৈকে এয়া চা আমি আহি আছোঁ এতিয়া ভেলত উঠি উঠি মানে দেউতাক থব আহিলোঁ সেইকাৰণে এইফালে আমাৰ বাপাই চলাই আছে মই বহি আছোঁ আৰু এইফালে সোমাই আছে এতিয়া মই বহি বহি আহি আছোঁ আৰু মই সোমাইছিলোঁ গেল তোৰ গেল খেল চাই থাকোঁতে না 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 বহুত দূৰ নহয় ইয় দুটাক চলাই পাৰিছে এটা আগত দিছোঁ এটা পিছত দিছোঁ ইয়াক দেখা পাইছে নহয় আপোনালোকে ই পূৰা চলাই চলাই আহি আছে এইফালে আৰু আমাৰ সিফালে আহিলি দেউতাৰ মোবাইল চাৰ্জত দিব গৈছে গতিকে পানী অলপ অলপ কম দে হৈছে আৰু গতিকে আমি আহি আছো ফাইনেলি আমাৰ ঘৰত লাইন আহি গ'ল আমাৰ ঘৰত মানে আমাৰ ইয়াতে মানে লাইন আহি গ'ল আৰু গতিকে এটা মোৰ ভাল লাগি আছে আৰু এতিয়া মই শুনি আছোঁ গান আৰু ভিডিঅ'টো আৰু তাৰ পৰা আহি মানে ফেল চলাই আহি পেলাই ভিডিঅ'টো নকৰিলোঁ মই সোমালোঁ কিবা ক'লোঁ সেইকাৰণে তাৰমানে আৰু ভিডিঅ'টো নকলোঁ কাম বন কৰিলোঁ সেইকাৰণে আৰু গতিকে আজি ভিডিঅ'টো আৰু ইমানতে শেষ লাইন আৰু সপোৰ্টো আপোনালোকক দিলোঁ এতিয়াৰ পৰা আৰু টেনশ্যন নাই গতিকে আজি ভিডিঅ'টো আৰু এইখিনিতে শেষ কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পাইছে কৰি দিব লাইক যদি মোৰ চেনেলত নতুন গৈ আহিছে কৰি দিব ছাবস্ক্ৰাইব গতিকে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ আজিৰ কাৰণে বাই বাই।